গুড মৰ্নিং আৰ্ট ফেমিলি, আজি আপোনালোকলৈ পুনৰ এটা লৈ আহিছোঁ ব্লগ ভিডিঅ'। তো ব্লগ মানে অলপ ভিডিঅ'টো বেলেগ টাইপৰ হ'ব। আৰ্ট কৰিবলৈ আহিছোঁ, এখন স্কুলত আহিছোঁ, স্কুলৰ পৰিৱেশ ৱাল পেইণ্টিং কৰিবলৈ আহিছোঁ। কোভিড-19ৰ ওপৰত অকণমান ৱালত লিখিব লাগে। তো ছাৰৰ লগত আহিছোঁ, এইফালে ছাৰে কৰি আছে ধুনীয়াকৈ আৰ্ট, আৰু মই কি কৰিছোঁ মই এই অলপ আগত কৰি আছোঁ। সকলোখিনি আপোনালোকক ধুনীয়াকৈ ভিডিঅ'টোত দেখাবলৈ চেষ্টা কৰিম। চাই থাকক আপোনালোকে ভিডিঅ'টো শেষলৈকে। তো দেখামগৈ বাহিৰত কৰি আছোঁ বৰ্তমান। বাহিৰত কি কি কৰিছোঁ সেইখিনিও দেখামগৈ আপোনালোকক। আৰু ৰুমটো মানে বহুত ইক' হয়, সেইকাৰণে চাউণ্ডটো অলপ সৰু সৰুকৈ উলিয়াইছোঁ। এতিয়া মই ইয়াত আউটলাইনটো বনাই ল'লোঁ ৱালখনতে, এইটো কৰিম মই। আউটলাইনটো কমপ্লিট হৈছে, এতিয়া কালাৰ কৰিম, আপোনালোকে চাই থাকক। তো এনেকৈ কালাৰখিনি কৰি আছোঁ, মানে কোভিড-19ৰ ওপৰত কিছুমান কনচেপ্ট আছে সেইবিলাক কৰিছোঁ ৱালবিলাকত। এল পি স্কুলবিলাক আপোনালোকে দেখিছে, তেনেকুৱাৰ তাতে কৰি আছোঁ। এইখিনি চাওঁ সম্পূৰ্ণ হয়গৈ নাই। ছাৰ এনে কি বনাই আছে চাওঁগৈচোন কি কি হ'লগৈ, মইতো তাতে লাগি আছোঁ। তো এইফালে চাওক আপোনালোকে কিমান স্পীড কৰিছে, মইতো সেইখিনিতে লাগি আছোঁ। বহুত স্পীড কৰিছে আৰু ধুনীয়াকৈ বনাই আছে বস্তুখিনি। মই একেখিনিতে লাগি থাকোঁতে আৰু অলপমান টাইম লাগিছে মোৰ, যিহেতু মই ৱালত খুব কম কৰোঁ। তো আৰ্ট সম্পূৰ্ণ হোৱাগৈ নাই কৰি আছিলোঁ, মাজতে ছাৰেনো কি কি কৰি আছে মই চাবলৈ আহিছোঁ। এইফালে ছাৰে কৰি আছে আৰু মই সেই বাহিৰত কৰি আছিলোঁ। তো মোৰখিনি হৈ আছে, হ'বগৈ। আৰু মাজতে অকণমান ছাৰৰখিনি চাবলৈ আহিছোঁ, এইফালে ছাৰে কৰি আছে। এই গৰমৰ মাজত এইখিনি অকণমান কৰি আছোঁ, কমপ্লিট হোৱাগৈ নাই, হ'বগৈ আৰু চাওঁ কিমানখিনি কমপ্লিট কৰিব পাৰোঁ। কিন্তু ছাৰে মোতকৈ বহুত কৰিলে, মই এইখিনিতে লাগি আছোঁ। মই এইফালে সেই তিনিটাত লাগি থাকোঁতে এইফালে ছাৰে বহুতখিনি কৰি দিলে, এইফালে দেখিছে আৰু এইফালে। মই সেই তিনিটাতে লাগি থাকিলোঁ, বহুত টাইম লাগিলে। আৰু ইয়াত আছে কমপ্লিট কৰিবলৈ বহুত সময় আছে, চাই থাকক আপোনালোকে। Look in my eyes, but should have saw, don't waste my time to, do you know, oh, I lost you, but at least I tried to do right by you, I fastened on the noose, you had to show me what this really was, enjoy the rest of your life, I'll catch you on the flip side. তো ছবিকেইটা মই আঁকিলোঁ আৰু আখৰখিনি ছাৰে লিখিছে, মানে মই আখৰ লিখাত একেবাৰে এক্সপাৰ্ট নহয়। ছাৰে ধুনীয়াকৈ আখৰখিনি লিখি দিছে, মই চাই আছোঁ। এতিয়া আহিলোঁ ভিতৰত অকণমান কৰিবলৈ আছে, ভিতৰখিনি এইখিনি কালি কৰি থৈ গৈছিলে, কৰা হ'ব এতিয়া বাকীখিনি। ইয়াতো তেনেকৈ ফুলৰ পৰা আদি কৰি সৰু সৰু বস্তুখিনি মই আঁকিছোঁ আৰু লগতে লিখিবলৈ দিছোঁ ছাৰক, যিহেতু মই ৱালত আখৰ লিখাত এক্সপাৰ্ট নহয়, সেইকাৰণে
সেইখিনি লিখিছে আৰু ছাৰো কৈছে বহুতখিনি মই মানে শিকি আছোঁ আৰু ময়ো ৱালত কেনেকৈ কি কৰে কি সেইখিনি আপোনালোকৰ ওপৰত দাঙি ধৰিলোঁ ভিডিঅ'টোত। তো ফাইনেলি ঘৰ আহি পালোহি আৰু মানে ভিডিঅ'টো তাত সামৰিবলৈ পাহৰিলোঁ মানে কি তাত আন্ধাৰ হৈ গ'ল আৰু এতিয়া একেবাৰে আন্ধাৰ ঘৰত সোমালোহি। যি কি নহওক আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব, মানে জাষ্ট তাত কি কি আৰ্ট কৰিছিলোঁ কি সেইখিনিহে আপোনালোকক দেখালোঁ। কমেণ্ট বক্সত জনাব কেনেকুৱা পালে কি, আৰু খুব সোনকালে গিভাৱে ৰিজাল্টটো দিবলৈ চেষ্টা কৰিম। তো আজি ভিডিঅ' ইমানখিনিতে সামৰিছোঁ, বাই নেক্সট নতুন এটা ভিডিঅ'ত লগ পাম।